নমস্কাৰ, পোনপ্ৰথমে সমূহ অসমবাসীৰ ৰাইজলৈ শাৰদীয় দুৰ্গোৎসৱৰ অশেষ শুভকামনা জ্ঞাপন কৰিছো আৰু আপোনালোকক স্বাগতম জনাইছো নিউজ আসাম এইটৰ এটি বিশেষ অনুষ্ঠান শাৰদী বিশেষলৈ। আৰু আজি আমাৰ মাজত উপস্থিত আছে শাৰদী বিশেষত আমাৰ অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সোমেশ্বৰী সুথি বাইদেউ। গতিকে আহকচোন বাৰু তেওঁৰ সৈতে প্ৰথমে চিনাকিটো হ'লো। বাইদেউ নমস্কাৰ। নমস্কাৰ আৰু আপোনাক স্বাগতম জনাইছো আমাৰ নিউজ আসাম এইটৰ বিশেষ অনুষ্ঠান শাৰদী বিশেষলৈকে। ধন্যবাদ। গতিকে প্ৰথম আপোনাৰ পৰিচয়টো আমি জানিব বিচাৰিম। মোৰ নাম সোমেশ্বৰী সুধি, মোৰ ঘৰ মৰিগাঁও সিধাবাৰী। গতিকে আমি তেওঁৰ পৰিচয়টো পালো, তেওঁৰ নামটো আমি গম পালো, তেওঁ মৰিগাঁৱৰ ক'ত তেওঁৰ ঘৰ আমি সেইটো গম পালো। এতিয়া আমি লাহে লাহে তেওঁক আৰু অলপ বেছি ভিতৰৰ পৰা জানিবলৈ আমি চেষ্টা কৰিম। আৰু পোনপ্ৰথমে মোৰ এটা প্ৰশ্ন বাইদেউলৈকে যে বাইদেউ আপুনি কেতিয়াৰ পৰা সংগীতৰ চৰ্চা আৰম্ভ কৰিছিলে? সংগীতৰ চৰ্চা বুলি কওঁতে এই যে সৰুতে কিবা এটা জনাৰ লগে লগে গাব মন যোৱা, ক'ব মন যোৱা, নাচিব মন যোৱা, এই সৰু কালটো তেতিয়াৰ পৰা তেনেকে গানবোৰ গাই ভাল লাগিছিলে, সেই গাই আছিলো, এতিয়াও গাই আছো। হয়, গতিকে আমি ক'ব লাগিব যে তেওঁ জন্ম মুহূৰ্তৰ পৰাই বুলি আমি ক'ব লাগিব, কাৰণ তেওঁ যেতিয়াৰ পৰাই জানা হৈছে তেওঁ তেতিয়াৰ পৰাই গানৰ চৰ্চা আৰম্ভ কৰিছিলে আৰু এতিয়ালৈকে তেওঁ গাই আছে। গতিকে আৰু তেওঁৰ একান্তৰ যিটো মানে তেওঁ মানে প্ৰচেষ্টা, তেওঁৰ যিটো মানে একেৰাহে লাগি আছে, তাৰ কাৰণে আজি তেওঁ ইমানখিনি এটা ষ্টেজত আহি পাইছেহি। গতিকে আৰু তেওঁ এটা কথা কওঁ যে তেওঁ এতিয়ালৈকে কেইবাটাও তেওঁৰ কণ্ঠদান কৰা গীত ইতিমধ্যে মুকলি হৈছে আৰু আপোনালোকে হয়তো বহুত টিভিত হয়তো চাই আছে, মানে তেওঁৰ গানটো গানকেইটা হেনো মানে বজি থাকে টিভিত, প্ৰায়ে সেই গীতকেইটা চলি থাকে। গতিকে আপোনালোকে হয়তো গম পাইছে মানে শুনিছে গীতকেইটা, কিন্তু তেওঁৱে গাইছে বুলি হয়তো বহুতেই গম পোৱা নাই বা হয়তো বহুতেই গম পায়। গতিকে আমি শুনিবলৈ অলপমান চেষ্টা কৰিম তেওঁৰ যি গানকেইটাৰ ভিতৰত যিকোনো এটি গীত। ঠিক আছে, আহকচোন আমি চাওঁ তেওঁৰ এটি কণ্ঠদান কৰা গীতটি আমি চাওঁ। কুমলীয়া
কুমলীয়া মহাগত পাতি যাম বিয়া ডাঙৰি বান্ধু গৈ লয়া ককাই কাছিখন কাটি দিলে কেচি এডালে কিয় মোৰ সেনাই ঐ হেপেচি হেপেচি বান্ধি দে ডাঙৰি ৰৈবা সঁচাকে খুবেই এটি ধুনীয়া গীত বাইদেউ। গানটো কোনে কোনে বাৰু অভিনয় কৰিছে গীতটোত আমি দেখিলো, গতিকে কোনে লিখিছিলে গীতটো বাৰু? গীতটো মোৰ এজন খুৰা হয় বাৰপুজী, আমাৰ মৰিগাঁৱৰ পৰা, লগতে বাৰপুজীয়া মানে হেৰি প্ৰবীণ কোঁৱৰ হয়, এই খুৰাই মানে লিখিছিলে আৰু সুৰ কৰিছিলে, মই মাত্ৰ গাইছিলো গানটো। কিমান দিনমান হল হল বাৰু গীতটো ৰেকৰ্ড কৰা? গানটো প্ৰায় 16 ফুটতে বনাইছিলো আৰু ভিডিঅ'টো পিছত কৰিছে, লগে লগে বনাইছিলো। হয় নেকি? ঠিক আছে, তেওঁ সেই 16-17 এই গীতটো তেওঁ ৰিলিজ হৈছিলে। আৰু এইটো আপোনাৰ কেই নম্বৰ গীত আছিলে? সেইটো 2 নম্বৰ গীত আছিলে। 2 নম্বৰ গীত আছিলে। এতিয়ালৈকে আপুনি কিমানটা গীত ৰেকৰ্ড কৰিলে বাৰু? খুব বেছি কৰিব পৰা নাই বাৰু, মই 4টামান গান ৰেকৰ্ডিং কৰিছোঁ বৰ্তমানলৈ। গতিকে বাইদেউৰ সেই 4টামান যিকেইটা গীত ৰেকৰ্ড কৰিছে সেইকেইটাই বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আৰু বাইদেউ বাইদেউ আপোনাৰ প্ৰিয় শিল্পী কোন বাৰু অসমীয়া গীতৰ ভিতৰত? প্ৰিয় শিল্পী বুলি কওঁতে কেইবাজনো আছে, 1 নম্বৰতে নাম ল'ব লাগিব আমাৰ শ্ৰদ্ধা ডক্টৰ ভূপেন হাজৰিকাদেৱ, হয়, লগতে নমিতা ভট্টাচাৰ্য, তেওঁৰ গীত মই বহুত ভাল পাওঁ, তেওঁ মোৰ বহুত প্ৰিয় শিল্পী। হয় নেকি? তাৰ বাহিৰেও আছে শান্তাৰজী বাইদেউ, হয়, এনেকৈ অনিমা চৌধুৰী বাইদেউ, এনেকৈ বহুকেইজন শিল্পী মই বহুত ভাল পাওঁ। আপুনি চবকে ভাল পায়, একেবাৰে বেছিকৈ কাক ভাল পায় বাৰু? বেছিকৈ নমিতা ভট্টাচাৰ্য বাইদেউ গানটো বেছি ভাল পাওঁ, বেছি ভাল পায়। গতিকে আমি আহক, আমি শুনিব বিচাৰিম নমিতা ভট্টাচাৰ্য বাইদেউৰে এটি গীত, তেওঁৰ মুখেৰে আমি শুনিব বিচাৰিম। ঠিক আছে, আশ্ৰয় বলছবি নমিতা ভট্টাচাৰ্য গীত বাইদেউ, ইমান ধুনীয়া গান এটা, মই বৰ ভাল পাওঁ, আপোনালোকে শুনি ভাল পাব নিশ্চয়। সেই গীতটো গাবলৈ লৈছোঁ। ইমান ধুনীয়া এটি গীত শুনিলো, আৰু মই যিহেতু কৈছিলো যে বাইদেউক আমি আৰু অলপ মানে একদম বেছি ভিতৰৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম, গতিকে বাইদেউ আপোনাৰ পৰিয়ালবৰ্গ কেনেকুৱা ঘৰত? বৰ্তমান 4জন, মোৰ মানুহজন আৰু মোৰ ছোৱালী দুজনী। ছোৱালী দুজনী, গতিকে আমি আকৌ গানৰ জগতলৈ আহিছোঁ যিহেতু আজি বাইদেউক গান শুনিবৰ কাৰণে আমি ইয়ালৈ ইনভাইট কৰিছিলোঁ, গতিকে বাইদেউ এতিয়া নেক্সট কি শুনাব বাৰু কওকচোন? শাৰদীয় বতৰ, গতিকে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ শৰতৰ শেৱালী গীতটো গাবলৈ লৈছোঁ। সঁচাকৈ খুবেই এটি ধুনীয়া গীত আৰু মানে মোৰ ফেভৰেট গীতবোৰৰ ভিতৰত এটা, গতিকে আহকচোন শুনো। ঠিক আছে, শৰতৰ শেৱালী নতুন নিয়ৰে শুভ্ৰ শুভ্ৰ কিবা ছবি আঁকে, শুকুলা দৰৰ পতাকা উৰুৱাই, শুকুলা দৰৰ পতাকা উৰুৱাই, মুকুতিৰ গীত গাই শৰালি জাকে, মুকুতিৰ গীত গাই শৰালি জাকে, শৰতৰ শেৱালি। একদম অন্তৰ চুই যোৱা, মানে হিয়া জুৰি হাত পেলাই যোৱা গীত, আৰু তেওঁৰ কণ্ঠটো আৰু বেছি ধুনীয়া লাগিলে শুনি।
খুব সুন্দর গীতটি শুনিল। আর আমি সাধারণত দেখবলে পাও বাইদেউ, মানে সংগীত চর্চা করাই হোক বা বিভিন্ন অভিনয় জগতখনতে হোক, মানে বহু বিশেষকে মই মহিলার ক্ষেত্রে কবলে গৈছো যে মানে হাজবেন্ডের বহুত অসুবিধা পায়, মানে হয়তো মানে সেই হাজবেন্ডের ফ্যামিলিটে মানে পটককে সাপোর্ট নকরে, বস্তুটা বহুত মানে অশান্তির সৃষ্টি এটা হয়। আপনার তেনে কিনা হয়েছিল নাকি বার বিয়ার পিছত? একবার নাই বলেও কব নি, থাকে কিনা এটা, তথাপিও বহুখিনি ঠিকই আছে, চলাই লৈ গৈছো, সকলকে সন্তুষ্ট করব গৈছো, নিজেও ঠিক নিজেও সন্তুষ্ট করেছে, চেষ্টা চেষ্টা মাজেদি মানে এখিনি হয়েছে। প্রায় ক্ষেত্রতে এনেকা অলপমান অসুবিধার সম্মুখীন হবলগা হয়, গতি বারো ঠিক আছে, ফ্যামিলি মানে হাজবেন্ডের ফ্যামিলির পর গম পালো, কিন্তু আপনার সমাজের পর আপনি কিনা অসুবিধার সম্মুখীন হয়েছিল নাকি? সমাজের পর অসুবিধা তেনেকুৱা পাইছো বুলি কব পারি, না পাইছো বুলি কব পারি, চা বহুখিনি পাও কিবা তার মাজতে কেতিয়াবা ভবামতেদি পোৱা না যায়, কারণ সমাজের সাপোর্টও বহুত প্রয়োজন আছে, হয় হয়, গতি কেতিয়াবা পাইছো কেতিয়াবা না পাইছো, যার কারণে এখিনি আগবাড়িছো, হয়তো আরো বেশি আগবাড়িবো পড়া নাই, হয় দুইটা লগ লাগি আছে, দুইটা লগ লাগি আগবাড়িছো, এখিনি হয়তো বহুখিনি পিছ পড়ি আছো, যেটো সাপোর্ট যেখিনি পাইছো তাতকে হয়তো বেশিখিনি পোৱাও নাই, হয় হয় ঠিকই আছে বাৰু। গতি বাইদেউর প্রিয় কণ্ঠশিল্পী সকলের ভিতর কেবাটাও গীত শুনিল, এতিয়া আমি শুনব বিচারিম বাইদেউ আপুনি নিজে কণ্ঠদান করা গীত সমূহের ভিতর এটি গীত। ঠিক আছে, মই আমার মরিগাঁও তিওয়া গীতর প্রসিদ্ধ এটা আছে, সেই তিওয়া গীত আমি গাবলে লৈছো। ঠিক আছে ঠিক আছে, হায় নেছে মিলাই ঐ বায়ু নেছে মিলাই ঐ মিলা নেছে ন খালাবাই, ও মিলাই তাও সে ন খালাবাই, তাও সে ন খালাবাই, থামনরকে থানয়, ও মিলাই থামনরকে থানয়, ও মিলাই থামনরকে থানয়। গীতটো উপভোগ করলো সঁচাকে, কিন্তু একো বুঝি পোৱা নাই যে গীতটো আসলে কৈছে কি, অকণমান কব নেকি বাৰু গীতটো কেনেকুৱা? মিন্দাই মানে হল ভগবান, হয় ঈশ্বৰক বিচৰা হয়, তেওঁ কৈছে যে আমাৰ মানুহখিনি কৈছে যে ভগবান আমাৰ বহুত খৰাং হৈছে, গতিকে সেই খৰাঙৰ কাৰণে বৰষুণ যাক নমাই দিয়া, আমাৰ যদি তুমি আমাক বৰষুণ নিদিয়া তেনেহলে তুমি নৰকতে থাকিবা, আমাৰ মানুহখিনিয়ে ভগবানক মানে প্ৰাৰ্থনা কৰিছে যে বৰষুণ নমাই দিয়া, আমি বহুত পানীর অভাবত পড়ছো। সঁচাকে কি একটা মানে মিনিংফুল গান, কিন্তু যেহেতু আমি একবারে নজানো তিওয়া ভাষাটো, আসলতে যেহেতু বসবাস করো আমি সকলে অকনমান অকনমান মানে সকলের, যেহেতু আমি সকলের সংমিশ্রণত আমার জাতিটো গড় লৈ উঠিছে, গতি আমি জানাটো দরকারি যদিও আমার দুর্ভাগ্যবশত নাজানো, তেওঁলোকৰ লগতে থাকো যদিও আমি সেই ভাষাটো আমি নাজানো, গতিকে আজি বুজিব পৰা নাছিলো, গতিকে সঁচাকে ভাল লাগিল গীতটোৰ অৰ্থটো বুজি। আৰু আপুনি মানে সববিলাক বুজি পায়নে মানে তিৱা ভাষাটো? সকলোবোৰ বুজি নাপাওঁ, কিন্তু মিছা কথা কৈ লাভ নাই, মোৰ আমাৰ মানুহ আছে তেওঁলোকৰ পৰা শিকি লওঁ, ভাইবিলাক যিবোৰ গতিকে দর্শক মন্ডলী, বাইদেউর কণ্ঠত আমি কেবাটাও খুব ধুনীয়া ধুনীয়া গীত শুনিলো, এটি আমি অবশেষত এটি বিহু গীতেরে আজির এই অনুষ্ঠানটো সামৰণি মাৰিম, গতিকে বাইদেউ কি শুনাব কোক এটি বিহু সুরিয়া? ঠিক আছে, বৰপথাৰতে পেপাটি বাজিলে লাহৰি গগনা ৰিঙিয়ে মাতিলে, বৰপথাৰতে পেপাটি বাজিলে লাহৰি গগনা ৰিঙিয়ে মাতিলে, ও মোৰ সেনাই ঐ ও মোৰ সোণাই ঐ, ঘৰতে মন বহা হ'ল হে বহুত তৰ পাতৰ চকুৱালি বাটত, মন মোৰ নাথাকে দেহৰে ভিতৰত, ও মোৰ সেনাই ঐ ও মোৰ সোণাই ঐ, চেগেনো চাই সৰকি গ'ল, বৰপথাৰতে পেপাটি বাজিলে লাহৰি গগনা ৰিঙিয়ে মাতিলে, বৰপথাৰতে পেপাটি বাজিলে লাহৰি গগনা ৰিঙিয়ে মাতিলে। সঁচাকে খুব ধুনীয়া লাগিল অবশেষত বিহু গীতটো, মানে একদম খুব বেছি ভাল লগা এটা গীত তেওঁ কণ্ঠত আমি শুনিবলৈ পালোঁ।
গতিকে দৰ্শক মণ্ডলী, খুব ধুনীয়া ধুনীয়া গীত আমি শুনিলোঁ আজি বাইদেউৰ কণ্ঠত, আৰু শুনিয়ে থাকিবলৈ মন যায় আচলতে। কিন্তু যিহেতু সময়ৰ এটা বান্ধোন আছে, গতিকে আমি প্ৰগ্ৰামটো শেষ কৰিবই লাগিব। গতিকে বাইদেউ, একেবাৰে শেষত আপুনি কি ক'ব? শেষত তোমালৈ ধন্যবাদ জনাইছোঁ, আৰু নিউজ আছাম এইটৰ সমূহ পৰিয়ালবৰ্গলৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু সমূহ অসমবাসী ৰাইজলৈ মোৰ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। ঠিক আছে, আমি প্ৰগ্ৰামৰ একেবাৰে শেষলৈ আহিলোঁ, আৰু ইমানতে আমি আমাৰ প্ৰগ্ৰামটো শেষ কৰিব বিচাৰিছোঁ। ধন্যবাদ। ধন্যবাদ।